হেল্ল' ষ্টুডেণ্টছ এডুকেশ্যন হাব ইউটিউব চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ আজি আমি অষ্টম মানৰ আজি বিষয়ৰ লেচন নম্বৰ থ্ৰী এক্সপ্ল'ৰ ইণ্ডিয়া কুইচ টাইম এই পাঠটোৰ তৃতীয় অংশ পঢ়িম আৰু অসমীয়া অৰ্থ বুজিম ইয়াৰ আগতে আমি এক্সপ্ল'ৰ ইণ্ডিয়া কুইচ টাইম পাঠটোৰ দুটা ভিডিঅ' দিছোঁ তোমালোকক অসমীয়া অৰ্থও কৈ দিছোঁ লগতে ইংৰাজীখিনিও পঢ়িবলৈ কিছু পৰিমাণে শিকাইছোঁ আশা কৰোঁ তোমালোকে ভিডিঅ'কেইটা চাইছা যদি চোৱা নাই তেতিয়াহ'লে ডেছক্ৰিপশ্যনত ইয়াৰ লিংক দিম লিংকৰ পৰা গৈ তোমালোকে চাই ল'ব পাৰিবা আহাচোন পাঠটো আৰম্ভ কৰোঁ এক্সপ্ল'ৰ ইণ্ডিয়া কুইজ টাইম এই লেচনটোৰ থাৰ্ড পাৰ্টটো পঢ়িম আৰু অসমীয়া অৰ্থ জানিম ইয়াৰ আগতে আমি দুটা ভিডিঅ'ত ইয়াৰ অসমীয়া অৰ্থৰ লগতে ইংলিছ টাৰ্মখিনি পঢ়িছিলোঁ আজি আমি ইয়াৰ পিছৰখিনি পঢ়িম কুইজ মাষ্টাৰ অ'হ ইউ ন' ইট ফুল মাৰ্কছ টু ইউ উইথ দিছ উই কাম টু এণ্ড অফ দ্য ফাৰ্ষ্ট ৰাউণ্ড অল দ্য ফাইভ টিমছ আৰ ইকুৱেলি পইচ এট টেন পইণ্ট ইটছ এইখিনিলৈকে মই অকণমান কৈ দিছোঁ যে ফাৰ্ষ্ট ৰাউণ্ডৰ কুৱেশ্যন সুধি আছিলে গোটেইকেইটা টিমকে আৰু গোটেইকেইটা টিমে টেন টেনকৈ মাৰ্কছ পাইছিলে পইণ্টছ ফুল পইণ্টছ পাইছিলে যাৰ ফলস্বৰূপে কুইচ মাষ্টাৰে কৈছিলে যে তোমালোকে সকলোৱে ফুল মাৰ্কচ পাবলৈ সক্ষম হৈছে সকলোৱে টেন পইণ্টছকৈ পাইছা এতিয়া আমি পিছৰখিনিলৈ আগবাঢ়োঁ নাও উই গ' অন টু দ্য ছেকেণ্ড ৰাউণ্ড হুইচ ইজ নেম গেট দ্য ফেক্স দ্য নেশ্যন এণ্ড দ্য ষ্টেটছ তেও কৈছিল যে এতিয়া আমি সেকেন্ড জি সেকেন্ড রাউন্ডৰ নাম হৈছে গেট দ্য ফেক্স যত আমি প্ৰকৃতৰ বিষয়ে জানিম দ্য নেশন এণ্ড দ্য ষ্টেটছ কাৰ কাৰ দেশ আৰু ৰাজ্যৰ দিছ টাইম আই উইল ষ্টাৰ্ট উইথ টিম ই হোপ ৰেডি এইটো এবাৰ আমি টিম ইৰ পৰা আৰম্ভ কৰিম আশা কৰিছো তোমালোক সকলো ৰেডি হৈ আছা হিয়াৰ গোজ দ্য ফাৰ্ষ্ট কুয়েশন এতিয়া আমি প্ৰশ্নটো লৈ গইছ উই নো ড্যাট আৱাৰ কাণ্ট্ৰি ইণ্ডিয়া ইজ অলসো নন এজ হিন্দুস্তান হোৱাট ইজ দডাৰ নেম ফৰ ইণ্ডিয়া আমি সকলোৱে জানো যে আমাৰ ভাৰতবৰ্ষখনৰ নাম হৈছে হিন্দুস্তান আৰু এই হিন্দুস্তানৰে আন আৰু কি নাম আছে সুধিছে টিম ই পাষ্ট অৰ্থাৎ টিম ইয়ে নোৱাৰিলে আৰু পাষ্ট দিলে কুইচ মাষ্টাৰ টিম ডি টিম ডি সুধিলে টিম ডিয়ে উত্তৰ দিলে ভাৰত কুইচ মাষ্টাৰ য়েছ ভাৰত অৰ ভাৰতবৰ্ষ ইজ আনাডাৰ নেম ফৰ ইণ্ডিয়া নেম আফটার দ্য সন অফ দুষ্যন্ত এন্ড শকুন্তলা হোম দ্য মহাভারত দ্য ক্রেডিটস উইথ কন কনকুয়ারিং দ্য হোল অফ দ্য করলে হয় ভারত আর ভারতবর্ষ এই নামট ইন্ডিয়ার আন এটা নাম এই নামট কারপর অসুবিধা দুষ্যন্ত আর শকুন্তলার পুত্ররপরা লোক যাভারত উল্লেখ করা আছে আর এই গোটেই নামট গোটে বিশ্বই জানে ৱেল টিম ডি ইউ উইল গেট ফাইভ পইণ্টছ ফৰ এ পাষ্ট অভাৰ কুৱেশ্যন দ্য নেক্সট ডিৰেক্ট কুৱেশ্যন ইজ টু ইউ টিম ডি দ্য ইণ্ডিয়ান ফ্লেগ ইজ ৰেফাৰ্ড টু এছ টিৰংগা অ ট্ৰি কালাৰ কেন ইউ চে' ৱাই টিম ডিক কৈছে তোমালোকে পাষ্ট কুৱেশ্যনটোৰ কাৰণে পাঁচ নম্বৰ পাইছা ফাইভ পইণ্টছ পাইছা তোমালোকলৈ এতিয়া নেক্সট এটা ডিৰেক্ট কুৱেশ্যন আছে প্ৰত্যক্ষ কুৱেশ্যন আছে কুৱেশ্যনটো সুধিছে তিৰংগা অ ট্ৰি কালাৰ আমাৰ যিখন ৰাষ্ট্ৰীয় পতাকা এই ৰাষ্ট্ৰীয় পতংগাখনক ত্ৰিৰঙ্গা বা ট্ৰি কালাৰ তিনি ৰঙৰ বুলি কোৱা হয় কেন ইউ ছে হোৱাই ক'ব পাৰিবানে কিয় কয় টিম ডি এছ ইট হেজ থ্ৰী কালাৰছ ছেফ্ৰন হোৱাইট এণ্ড গ্ৰীণ লগে লগে টিম ডিয়ে উত্তৰ দিলে হয় নিশ্চয় কাৰণ ইয়াত তিনিটা ৰং থাকে তিনিটা ৰং কি কি গেৰুৱা বগা আৰু সেউজীয়া কুইচ মাষ্টাৰ এপচলিউটলি ফুল পইণ্টছ টু ইউ সম্পূৰ্ণ শুদ্ধ হৈছে সম্পূৰ্ণ নম্বৰ তোমালোকে পাইছা টিম চি ইয়ৰ কুৱেশ্যন টিম চি খুদিলে তোমালোকৰ প্ৰশ্নটো উই ন' ডেট দ্য হোৱাইট ইন আৱাৰ ফ্লেক ষ্টেণ্ডছ ফৰ পিছ এণ্ড ট্ৰুথ হোৱাট ডাছ দ্য চেফ্ৰণ্ট চিগনিফাই আমি সকলোৱে জানো যিটো ৰং বগা বগা ৰংটোৱে কি কৰে শান্তি আৰু সত্যৰ প্ৰতীক তোমালোকে ক'ব পাৰিবানে গেৰুৱা ৰংটোৱে কি বুজাই টিম চি চৰ ই চাৰ পাষ্ট টিম চিয়ে ক'লে চৰ ই চাৰ আমি নোৱাৰিম কুইচ মাষ্টাৰ পাছ টু টিম বি কুইচ মাষ্টৰে টিম বিক বিলৈ প্ৰেৰণ কৰিলে টিম বি এ পাছ দিলে কুইচ মাষ্টাৰ টিম এ টিম ইক পুনৰ সুধিলে টিম এ ৰিপ্লাই কৰিলে দ্য কালাৰ চিগনিফাইজ কাৰেজ এণ্ড চেক্ৰিফাইচ ছাৰ টিম এ উত্তৰ কৰিলে দিলে যে এই ৰংটোৱে সাহস আৰু ছেক্ৰিফাইচ ত্যাগৰ প্ৰতীক ছাৰ কুইচ মাষ্টাৰ ৱেল ডান টিম এ ইউ উইল গেট ফাইভ পইণ্টছ ফৰ দিছ আনচাৰ তোমালোকে ভাল কৰিছা পাঁচ নম্বৰ পাইছা এই প্ৰশ্নটোৰ কাৰণে নাও এক ডিৰেক্ট কুৱেশ্যন টু টিম বি এতিয়া আমি টিম বিৰ ওচৰলৈ আহিছোঁ এটা প্ৰত্যক্ষ কুৱেশ্যনৰ কাৰণে হোৱাট ইজ দ্য নেভি ব্লু হোৱা হুইল ইন দ্য চেণ্টাৰ অফ দ্য হোৱাইট বেণ্ড অৱ দ্য ফ্লেগ কল এণ্ড হোৱাট ডাছ ইট ইণ্ডিকেটছ তাৰপিছত এটা প্ৰত্যক্ষ কুৱেশ্যন সুধিলে টিম বিক প্ৰশ্নটো সুধিছিলে হোৱাট ইজ দ্য নেভি ব্লু হুইল যিটো অশোক চক্ৰৰ যিটো নীলা রং আছে এই অশোক চক্রর নীলা ৰংটো ইন দ্য সেন্টার অফ দ্য হোৱাইট বেণ্ড অফ দ্য ফ্লেক কল্ড এই অশোক চক্রর যে নীলা বেণ্ড আছে কি বুলি কোৱা হয় এন্ড হোৱাট ডাজ ইট ইন্ডিকেট আর ই কি বুঝায় টিম বিএ পাস দিলে কুইজ মাস্টার টিম এ টিম এ দিলে টিম এও পাস করলে কুইজ মাস্টার ইউ টিম ই টিম ইক সুদিলে টিম ইয়ে কলে পাস টিম ইউ পাছ দিলে কুৱেশ মাষ্টাৰে টিম ডিলৈ প্ৰেৰণ কৰিলে টিম ডি অ' ক'লে ছৰি ছাৰ কুৱেচন মাষ্টাৰ টিম চি কেন ইউ আনচাৰ টিম চিয়ে ক'লে উই ডোণ্ট ন' দ্য আনচাৰ ছাৰ চি এও ক'লে যে আমি উত্তৰটো নাজানো ছাৰ কুৱেশ মাষ্টাৰ ন' টিম কুড গিভ দ আনচাৰ ইট ইজ কল্ড দ্য আছোক চক্ৰ অৰ ধৰ্ম চক্ৰ ইট ইজ দ্যুইল উইথ টুৱেণ্টি ফ'ৰ স্পৰ্কছ ইট চিগনিফাইজ দেট দেৰ ইজ লাইফ ইন মুভমেণ্ট এণ্ড ডেথ ইন টেগনেশ্বন ৱেল আপৰ্ণা প্লিজ লেট আছ ন' দ্য স্ক'ৰ্ছ ইন দ্য এণ্ড অৱ দ্য ৰাউণ্ড কুইচ মাষ্টৰে ক'লে যে কোনো এটা টিমেই শুদ্ধ উত্তৰ দিব নোৱাৰিলে গতিকে ময়ে কৈ দিছোঁ এইটোৰ নাম হৈছে অশোক চক্ৰ আৰু ইয়াক ধৰ্মচক্ৰ বুলিও কোৱা হয় ইয়াত চৌব্বিছডাল দণ্ড থাকে যিয়ে আমাৰ মুভমেণ্টৰ কথা সূচায় আমাৰ জীৱনৰ যি জীৱন প্ৰক্ৰিয়া তাৰ জীৱন প্ৰক্ৰিয়াৰ আমাৰ মুভমেণ্টৰ কথা সূচায় আৰু মৃত্যুলৈ আমি কিমান আগবাঢ়ি গৈ আছোঁ সেই কথাটো আমাক সূচায় লাষ্টত ক'লে যে অপৰ্ণা এতিয়া তোমালোকে তুমি যিকেইটা ৰাউণ্ড গৈছে এই দুটা ৰাউণ্ডৰ স্ক'ৰসমূহ সকলোকে শুনাই দিয়া স্ক'ৰাৰে ক'লে এট দ্য এণ্ড অৱ দ্য ফাৰ্ষ্ট টু ৰাউণ্ড টিম এ হেজ স্ক'ৰ ফিফটিন পইণ্টছ দুটা ৰাউণ্ডৰ শেষত টিম এ পাইছে পোন্ধৰ পইণ্টছ টিম বি টেন পইণ্টছ টিম বি এ দহ নম্বৰ টিম চি টেন পইণ্টছ টিম চিয়ে দহ নম্বৰ টিম ডি টুৱেণ্টি ফাইভ পইণ্টছ টিম চিৰ টিম ডিৰ টুৱেণ্টি ফাইভ অৰ্থাৎ পঁচিছ নম্বৰ এণ্ড টিম ডি হেজ কট টেন পইণ্টছ আৰু টিম ইৰ হৈছে টেন পইণ্টছ কুইচ মাষ্টাৰ থেংক ইউ অপৰ্ণা এট দিছ পইণ্ট টিম ডি ইজ এ হেড অৱ দ্য আদাৰ্ছ টিম ধন্যবাদ অপৰ্ণা এইটো সময়ত টিম ডিয়ে সকলো টীমক টিমতকৈ লীড লৈ আছে উইল নাও বিগিন দ্য থাৰ্ড ৰাউণ্ড উইথ দ্য ফাৰ্ষ্ট কুৱেশ্যন টু টিম বি ঠিক আছে এতিয়া আমি নোট তিনি নম্বৰ যিটো ৰাউণ্ড তালৈ আগবাঢ়িছোঁ তাৰ প্ৰথম প্ৰশ্নটো আমি টিম বি সুধিম ইউ মাইট ন' দ্য পৌৰা বন্দৰ ইজ দ্য বাৰ্থ প্লেচ অৱ মহাত্মা গান্ধী দ্য ফ্ৰাদাৰ অৱ দ্য নেশ্যন ডু ইউ ন' ইন হুইট ষ্টেট পোৰা বন্দৰ ইজ লকেটেড তেওঁ প্ৰশ্নটো টিম বি সুধিলে যে আমি সকলোৱে জানো যে পৌৰা বন্দৰ হৈছে মহাত্মা গান্ধীৰ জন্মস্থান মহাত্মা গান্ধীক জাতিৰ পিতা বুলি কোৱা হয় তোমালোকে জানানে এই পোৰা বন্দৰখন ক'ত আছে টিম বি উত্তৰ প্ৰদেশ ছাৰ টিম বি এ ক'লে যে উত্তৰ প্ৰদেশত ছাৰ কুইচ মাষ্টাৰে ক'লে চৰি ৰং আনচাৰ পাছ টু টিম চি ভুল হৈছে পাষ্ট কৰিছোঁ আমি টিম চি লৈ টিম চি উত্তৰ দিলে মহাৰাষ্ট্ৰ টিম চিয়ে ক'লে মহাৰাষ্ট্ৰ কুইচ মাষ্টাৰে ক'লে ন' টিম ডি কুইচ টিম চিৰো আনচাৰ ভুল হ'ল টিম ডিলৈ পঠাইছে টিম ডি এ ক'লে মধ্য প্ৰদেশ কুইচ মাষ্টাৰে ক'লে ইনকাৰেক্ট ভুল হৈছে আৰু টিম ই সুধিলে টিম ইএ ক'লে গুজৰাট কুৱেশ মাষ্টাৰে ক'লে কাৰেক্ট আনচাৰ চ' ইউ উইল গেট ফাইভ পইণ্টছ দ্য নেক্সট কুৱেশ্যন গ'জ টু টিম চি ইউ শুদ্ধ সত্তৰ পঞ্চ পাঁচ নম্বৰ তোমালোকে পালা নেক্সট কুৱেশ্যনটো আমি টিম চিক সুধিম টিম চি ইউ ন' ডেট দ্য ফেমাছ মাৰ্বল ষ্ট'ন মনুমেণ্ট দ্য তাজমহল ইজ লকেটেড এট আগ্ৰা ডু ইউ ন' হু বিল্ড ইট এণ্ড হোৱাই টিম চিক সুধিলে তোমালোকে জানানে যে তাজমহলটো মাৰ্বল পাথৰৰে বনোৱা হৈছে আৰু এই মাৰ্বল পাথৰে বনোৱা তাজমহলটো আগ্ৰাত আছে এইটো কোনে বনাইছিল আৰু কিয় টিম চিয়ে আনচাৰ কৰিলে শ্বাহজাহান বাট আই ডোণ্ট ন' দ্য ৰিজন টিম চিয়ে উত্তৰ দিলে যে শ্বাহজাহানে বনাইছিল কিন্তু কিয় বনাইছিল নাজানো কুইচ মাষ্টাৰ অল ৰাইট টিম ডি কেন ইউ ছে ৱাই কুইচ মাষ্টৰে টিম ডিলৈ প্ৰেৰণ কৰিলে যে ঠিক আছে টিম ডি তোমালোকে ক'ব পাৰিবানে কিয় টিম ডি আনচাৰ কৰিলে শ্বাহজাহান বিল্ড ইন ইট ইন মেমৰী অৱ হিজ ৱাইফ মমতাজ মাহেল টীম ডিয়ে আনচাৰ কৰিলে যে শ্বাহজাহানে এইটো বনাইছিলে মমতাজ মেহেল হিচাপে তেওঁ ঘৈণীয়েকৰ স্মৃতিত বা সোঁৱৰণিত কুইচ মাষ্টাৰ য়েছ ইউ আৰ ৰাইট ব'থ টিম চি এণ্ড ডি উইল শ্বেয়াৰ ফাইভ পইণ্টছ ইটছ নাও আপৰ্ণা হু উইল গেট দ্য ডিৰেক্ট কুৱেশ্যন কুইচ মাষ্টাৰে ক'লে তোমালোক টিম চি আৰু ডিয়ে ফাইভ ফাইভ পইণ্টছকৈ ভগাই ল'ব লাগিব এতিয়া আপৰ্ণা সুধিছে এতিয়া আমাৰ কাৰ্ড ডিৰেক্ট কুৱেশ্যন আছে স্ক'ৰাৰ স্কোৰাৰ কোন আপৰ্ণা আপৰ্ণাই ক'লে টিম ডি ছাৰ স্ক'ৰাৰ আপৰ্ণাই ক'লে টিম ডিলৈ আজি আমি এইখিনিলৈকে পঢ়িছোঁ আমি নেক্সট ক্লাছত দিয়াৰ পিছৰখিনি পঢ়িম আশা কৰোঁ তোমালোক এইখিনিলৈকে বুজি পাইছা থেংক ইউ ছ' মাছ